কা আন্দোলনক এবাৰ তুচ্ছত আছিল প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকা কাৰ বিৰুদ্ধে অসমৰ সকলো জাতীয় দল সংগঠনৰ লগতে বুদ্ধিজীৱী সমাজেও সক্ৰিয় অংশগ্ৰহণ কৰে দিল্লী দিছপুৰক কবলি তুলিছিল আনকি দেশজুৰি প্ৰতিবাদ হৈছিল বিতৰ্কিত আইনখনৰ বিৰুদ্ধে জনমত সম্পূৰ্ণৰূপে নস্যাত কৰি আঙুৰলতা ডেকাই কলে কা আন্দোলন আছিল এখন নাটক নাটক কৰি পাছত বহুতে বিজেপি যোগদান কৰিলে বুলিও তুলুঙা মন্তব্য কৰিলে এগৰাকী বিজেপি নেত্ৰীয়ে আৰু কা আন্দোলন নাটকৰ বাহিৰে আন একো নাছিল তেজপুৰত কা বিৰোধী আন্দোলন সম্পৰ্কত এই মন্তব্য কৰিলে আঙুৰলতা ডেকাই আগবঢ়াইছে বিশেষ প্ৰতিবেদন ইতিমধ্যে কা আন্দোলনক নাটক আখ্যা দিছে প্ৰাক্তন বিধায়িকা তথা অসম বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী আঙুৰলতা ডেকাই মোৰ লগত যিহেতু আঙুৰলতা ডেকা আছে মই পোনপটীয়াকৈ তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব আপুনি সমগ্ৰ আন্দোলন প্ৰক্ৰিয়াটোক নাটক আখ্যা দিছে নাটক আখ্যা এনেকুৱা নহয় যে অসমত কেৱল ময়ে দিছোঁ ইয়াৰ আগতে বহুতে কৈছে এখন নাটকে আছিলে আৰু অনুভৱো এইকাৰণে কাৰণ কা আন্দোলনৰ অস্তিত্বটোতো একেবাৰে নাইকিয়া হৈ গ'ল গতিকে মই ভাবোঁ যে সেইখিনি সময়ত কাৰণ কা আন্দোলনৰ পিছত যিটো পৰিৱেশ হৈছিলে সেই তেনেকুৱা ধৰণৰ বহু নেতাই হয়তো পিছত ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শ সেইটো জানিও তাৰপিছত যোগদান কৰিছিলে গতিকে ভাবিবলৈ বাধ্য আৰু এতিয়াও বহুতে আকৌ কুচকাৱাজ আৰম্ভ কৰি আছে কিন্তু অসমৰ ৰাইজে কেৱল মাত্ৰ কেৱল উন্নয়ন বিচাৰি আছে আৰু অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা কোনে কৰিব সেইটো ভিতৰে ভিতৰে অনুভৱ কৰিছে আৰু সেইকাৰণে হয়তো যোৱা উপনিৰ্বাচন যি পাঁচটা সমষ্টিৰ যি ধৰণে জয়যুক্ত হৈছে অভিলেখ সৃষ্টি কৰিছে অসমত মই যদিও ইমান বেছি অভিজ্ঞ নহয় কিন্তু যিমানখিনি মই বুজ লৈছোঁ যে ইমান বৃহৎ হাৰৰ ব্যৱধানত যিধৰণে আমাৰ সমষ্টিসমূহ ওলাই আহিছে গতিকে ভাবিবলৈ বাধ্য হৈছোঁ যে নিশ্চিতভাৱে এই ধৰণৰ কোনো ধৰণৰ নাটকে হয়তো আমাক কোনো মানুহক ক্ৰিয়া কৰিব নোৱাৰিলে গোটেই আচল স্বৰূপটো ওলাই গৈছে গতিকে মই ভাবোঁ যে তেওঁলোকৰ সেইখিনি সময়ত তেওঁলোকে মুনাফা ল'ব লাগিছিলে লৈ ল'লে দেখা গৈছে অখিল গগৈ কালিও কৈছে কা আন্দোলনৰ প্ৰাসংগিকতাৰ কথা গতিকে কি ক'ব অখিল গগৈ তেখেতৰ বিষয়ে ক'বলগীয়া একো নাই অসমৰ মানুহে সকলোৱে জানে খালি মই এটা কথাই কওঁ যে আমি বৰ্তমান সেই চিন্তাবিলাকৰ পৰা আঁতৰি থাকিবৰ সময় হৈ গৈছেগৈ কাৰণ যুৱ প্ৰজন্ম বহুত সেইখিনি সময়ত ধ্বংস হৈছে আগৰ বহু আন্দোলনবিলাকত আন্দোলন কৰি কৰিয়ে বহুতে জীৱনো হেৰুৱালে গতিকে মই ভাবোঁ যে এতিয়া এটা আমি কৰ্মসূচী মানে কৰ্মত আমি নিয়োগ কৰাৰ কাৰণে আন্দোলন কৰিব লাগে যে আমি এতিয়া বাহিৰৰ পৰা আমি এতিয়াও বস্তুবিলাক আনিবলগীয়া হৈছে খাদ্য সামগ্ৰী হওক অন্যান্য গতিকে আমি নিজে স্বাৱলম্বী হোৱাৰ যুঁজটো দিব লাগে মই ভাবোঁ আন্দোলনবিলাকৰ এতিয়া ট্ৰেকবিলাক আমি চেঞ্জ কৰিব লাগিছিলে হয়তো আজি 10 বছৰ আগতে কিন্তু এতিয়াও আমি সেইবিলাক বিষয়তে লাগি আছোঁ বাদ দিয়ক এতিয়া আমি আমাৰ অসমখন আমাৰ যুৱ প্ৰজন্মক কেনেকৈ কৰ্মত নিয়োগ কৰিব পাৰোঁ সেই বিষয়ে আন্দোলন কৰক দেখা গৈছিল বিগত সময়ত বিভিন্ন জাতীয় যি দল সংগঠন আছিলে তেওঁলোকে কিন্তু সৰ্বসাধাৰণৰ কিন্তু এটা ছাপৰ্টো পাইছিলে কা আন্দোলনৰ ক্ষেত্ৰত কিন্তু আপুনি সমগ্ৰ ব্যৱস্থাটোকে আপুনি নাটক যিহেতু আখ্যা দিছে ন চাওক মই এনেকৈ নকওঁ যে সমগ্ৰ মানুহে যিবিলাকে আন্দোলন কৰিছে সকলোবিলাক নাটক আছিলে তাৰ ভিতৰত হয় কিছুমান এনেকুৱা আছিলে যিবিলাক হয়তো 85-80 মানৰ পৰা পৰিৱেশবিলাক দেখি আছে তেওঁৰ সঁচাকৈ জাগ্ৰত হৈছিলে মই কৈছোঁ যে এই বিষয়টোৰ ওপৰত লৈ বহুসংখ্যক সংগঠক হওক বহুসংখ্যক মানুহে ইয়াৰ দ্বাৰা তেওঁলোকে নিজে হয়তো কোনোবাই প্ৰতিষ্ঠা কৰাৰ কাৰণেই হওক বা সংগঠনটো শক্তিশালী কৰাৰ ক্ষেত্ৰতে হওক মুনাফা অৰ্জন কৰিছে মই সেইটোহে কৈছোঁ কাৰোবাৰ নাম ল'ব বিচাৰিব নেকি বাপৰে বাপ ৰাজনীতি নতুনকৈ আৰম্ভ কৰিছোঁ এতিয়া আৰু নাম চাম লোৱাৰ ইচ্ছা নাই মই নৱপ্ৰজন্ম আৰু মহিলা যিহেতু মৰ্চাৰ সভানেত্ৰী গতিকে মই ট্ৰেকটো আগৰ নিচিনাকৈ নহয় অকণমান বেলেগকৈ কৰিব বিচাৰিছোঁ মহিলাসকলক কেনেকৈ উৎসাহিত কৰিব পাৰোঁ কৰ্মৰ প্ৰতি বা যুৱ প্ৰজন্ম হিচাপে যুৱ প্ৰজন্মকো কেনেকৈ আহ্বান জনাব পাৰোঁ গতিকে কৃষিৰ প্ৰতি বা অন্যান্য আমাৰ থলুৱা সামগ্ৰীৰ প্ৰতি কেনেকৈ আমি আগবঢ়াব পাৰোঁ স্বাৱলম্বী কৰিব পাৰোঁ এই ক্ষেত্ৰতহে এতিয়া মানে মন নিয়োগ কৰি আছোঁ এয়া আছিল প্ৰাক্তন বিধায়িকা তথা অসম বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী আঙুৰলতা ডেকা আৰু তেখেতে তেজপুৰত আজি কা আন্দোলন সম্পৰ্কত যি মন্তব্য কৰিছে তাক লৈ দেখা গৈছে এতিয়া সমগ্ৰ ৰাইজৰ যি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে